নমস্কাৰ মই ডক্টৰ মৃদুল ডিষ্ট্ৰিক্ট মাইক্ৰোবায়োলজিষ্ট অৰ্থাৎ জিলা অনুজীৱবিদ আজিৰ ভিডিঅ'টোলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিব ওলাইছোঁ আপোনাৰ পাচলি কেঁচাই খাব নে সিজাই খাব। আমি সাধাৰণতে বহুতেই কওঁ যে আপুনি চালাডত পাচলি চালাড কৰি খালে আমাৰ পুষ্টি আপোনাৰ খুব পুষ্টিকৰ মানে সহজে পুষ্টি আমাৰ বডিয়ে গ্ৰহণ কৰিব পাৰে বা খুব পুষ্টিকৰ বুলি কোৱা হয়। কিন্তু এনেকুৱা কিছুমান পাচলি আছে যিবোৰ আপুনি কেঁচাই খোৱাৰ পৰিৱৰ্তে যদিহে আপুনি সিজাই খায়, আপুনি বনাই খায়, ইয়াৰ পুষ্টি আপুনি সম্পূৰ্ণৰূপে আপোনাৰ বডিয়ে গ্ৰহণ কৰাত সুবিধা হয় বা বেছি পৰিমাণে পুষ্টি বডিয়ে আপোনাৰ দেহে গ্ৰহণ কৰাত সুবিধা হয়। আজি আমি আলোচনা কৰিম কোনসমূহ পাচলি আপুনি সিজাই খাব। চালাডৰ সলনি সিজাই খোৱাটো আপোনাৰ বেছি গ্ৰহণযোগ্য। আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যিসমূহ পাচলি সিজাই খোৱাটো প্ৰয়োজনীয় তাৰ ভিতৰত প্ৰথমটো হ'ল আপোনাৰ পালেং শাক। পালেং শাক আপোনাৰ বহুতে চালাডত দি খায়, কিন্তু আপুনি যদি সিজাই খায় ইয়াত আপোনাৰ অক্সালিক এচিড থাকে যিয়ে আইৰণ আৰু কেলছিয়াম এবজৰ্পশ্যনত বাধা দি মানে কি ৰান্ধিলে কি হয় ব্ৰিড কেলছিয়াম ৰিলিজ হয়। যদি আমি কেঁচাই খাওঁ আইৰণ আৰু কেলছিয়াম আমাৰ বডিক এবজৰ্পশ্যন কৰাত বাধা দিয়ে, গতিকে যদি আমি ৰান্ধি খাওঁ কেলছিয়াম ৰিলিজ হয়, শৰীৰে কেলছিয়াম আৰু আইৰণ গ্ৰহণ কৰাত সুবিধা হয়। এস্পাৰাগাছ ৰান্ধি খালে কি হয়, ইয়াৰ এস্পাৰাগাছৰ চেলসমূহ কোষসমূহ ভাঙি যায় আৰু তাৰ ফলত ভিটামিন এ, ভিটামিন চি, ভিটামিন B9, ভিটামিন ই এই ভিটামিনসমূহ ৰিলিজ হয় আৰু শৰীৰে গ্ৰহণ কৰাত সুবিধা হয়। গতিকে শৰীৰে ভিটামিনসমূহ গ্ৰহণ কৰিব পাৰে, গতিকে এস্পাৰাগাছ আপুনি ৰান্ধি খাব। কেপচিকামত আপোনাৰ কৰ্টিনইডৰ চ'ৰ্চ খুব থাকে, আপোনাৰ হাই এণ্টি অক্সিডেণ্ট হয়, গতিকে ইয়াক যদি ভাজি পিনে আপুনি বনাই খায় ইয়াৰ এণ্টি অক্সিডেণ্টসমূহ ৰিলিজ হয়। অৱশ্যে উতলালে শৰীৰে গ্ৰহণ কৰাত অসুবিধা হয়, মানে যিমান পৰিমাণৰ এণ্টি অক্সিডেণ্ট বডিয়ে গ্ৰহণ কৰিব লাগিছিল সিমান পৰিমাণৰ এণ্টি অক্সিডেণ্ট বডিয়ে গ্ৰহণ কৰিব নোৱাৰে। গতিকে আপুনি উতলাৰ সলনি কেপচিকাম ভাজি খাব। বিন, আপোনাৰ ফ্ৰেঞ্চ বিন বুলি বহুতে কয়, বিন আপোনাৰ ৰান্ধিলে শৰীৰে এণ্টি অক্সিডেণ্ট গ্ৰহণ কৰিব পাৰে, গতিকে বিন আপুনি ৰান্ধি খাব। কবিজাতীয় খাদ্যসমূহ আপোনাৰ বন্ধাকবি, ফুলকবি, ব্ৰকলি এই ধৰণৰ খাদ্যসমূহ যদি আপুনি উতলাই পিনে আপোনাৰ ৰান্ধি খায় বা চব্জি বনাই খাই পিনে ই আপোনাৰ বডিয়ে নিউট্ৰিশ্যনসমূহ গ্ৰহণ কৰাত সুবিধা হয়। গতিকে এই খাদ্যসমূহ যদি আপুনি কেঁচাই খোৱাৰ পৰিৱৰ্তে চালাড কৰি খোৱাৰ পৰিৱৰ্তে সিজাই খায়, আপোনাৰ পুষ্টিসমূহ বডি সহজে গ্ৰহণ কৰিব, নিউট্ৰিশ্যন আপোনাৰ বডি সহজে গ্ৰহণ কৰিব। আজিলৈ এইখিনি, পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।